মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি পাঠ্যপুথিৰ অনুশীলনৰ কোনো আলোচনা নকৰোঁ। ইতিমধ্যে আমি আগৰ বিভিন্ন শ্ৰেণীত সপ্তম আৰু অষ্টমমানৰ গণিতৰ বহুকেইটা অধ্যায় আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ। আজি আমি গণিতৰ কিছুমান কৌশল সম্পৰ্কে আলোচনা কৰিম। আমাৰ গণিতৰ সমস্যাবিলাক সমাধান কৰোঁতে যিবিলাক পূৰণীয়তা আছে, পূৰণীয়তাবিলাক অত্যন্ত দৰকাৰী। আমি পূৰণীয়তাবিলাক মুখস্থ কৰাটো আমাৰ অত্যন্ত প্ৰয়োজনীয় কথা। কিন্তু দেখা যায় যে আমাৰ বেছিভাগ ছাত্ৰ ছাত্ৰীৰে পূৰণীয়তা ভালকৈ মনত নাথাকে। বেছিভাগ ছাত্ৰ ছাত্ৰীৰ একৰ পৰা দহলৈকে মুখস্থ থাকে, কিন্তু দহৰ পিছত এঘাৰ, বাৰ, তেৰ, এনেকৈ বিছলৈকে সেই নিয়তাবিলাক মুখস্থ নাথাকে। আমি আজি একৰ পৰা দহলৈকে পূৰণৰ নিয়তাবিলাক মুখস্থ থাকিলে পিছৰ এঘাৰৰ পৰা বিছলৈকে আমি কেনেকৈ সহজতে উলিয়াব পাৰোঁ সেই সম্পৰ্কে আমি আজি আলোচনা কৰিম। এতিয়া আমি প্ৰথমতে এখন নিয়তা চাই লৈছোঁ, তিনিৰ। এইখন আমি সকলোৱে জানো, তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তিনি তিনিগুণ ন, তিনি চাৰিগুণ বাৰ, তিনি পাঁচগুণ পোন্ধৰ, তিনি ছয়গুণ ওঠৰ, তিনি সাতগুণ একৈছ, তিনি আঠগুণ চৌব্বিছ, তিনি নগুণ সাতাইছ, তিনি দহগুণ ত্ৰিছ। এই তিনি নিয়তাখন আমাৰ সকলোৰে, প্ৰায় সকলোৰে মুখস্থ থাকে। এতিয়া আমাক যদি তেৰ নিয়তাখন লগা হয়, তেৰখন কিন্তু বেছিভাগৰে মুখস্থ নাই, বহুতৰ মুখস্থ নাথাকে। কিন্তু মুখস্থ নাথাকিলেও চিন্তা কৰিবলগীয়া বিশেষ কথা নাই। আমি যদি তিনিৰ নিয়তাখন জানো, তেনেহ'লে তেৰ নিয়তাখন আমি তিনিৰ পৰা উলিয়াব পাৰিম। সেই কেনেকৈ উলিয়াব লাগে সেই কৌশলটো আজি তোমালোকক মই শিকাই দিম। তিনিৰ টেবুলখন মনত থাকিলে তেৰৰ কেনেকৈ কৰিব লাগে সেই কৌশলটো আমি আজি শিকিম। আমি তিনিৰ নিয়তাখন চালোঁ, তিনি এগুণ তিনি, তেৰ এগুণ কিমান হ'ব? এই যে তিনি আছে, একক স্থানত যিটো অংক আছে সেইটো একক স্থানত সেইটো হ'ব তিনি। তাৰপিছৰ কামটো হ'ব এই দুটা যোগ, এক আৰু দুই, এক আৰু শূন্য, শূন্যৰ এক যোগ কৰিলে কিমান হ'ব? এক আৰু শূন্য যোগ কৰিলে এক, তাৰমানে তেৰ এগুণ তেৰ। তিনি দুগুণ ছয়, একক স্থানত কি আছে? ছয় আছে, ইয়াত আমি কি লিখিম? ছয় লিখিম। তাৰপিছতে আমাৰ এইটো কি কৰিম? দুই আৰু শূন্য যোগ, দুই আৰু শূন্য যোগ কৰিলে কিমান হ'ব? দুই আৰু শূন্য যোগ কৰিলে দুই যোগ শূন্য দুই। ঠিক তেনেকৈ তিনি তিনি গুণ ন, একক স্থানত ন আছে, তেৰ তিনি গুণ একক স্থানত কি হ'ব? ন হ'ব। তাৰপিছত তিনি আৰু শূন্য যোগ, তিনি যোগ শূন্য তিনি, তাৰমানে তেৰ তিনি গুণ ঊনচল্লিছ। চাৰি তিনি গুণ বাৰ, একক স্থানত দুই আছে, ইয়াত আমি দুই লিখিলোঁ। তাৰপিছত চাৰি আৰু এক যোগ, চাৰি যোগ এক, চাৰি যোগ এক কিমান? পাঁচ, তাৰমানে তেৰ চাৰি গুণ বাৱন্ন। পাঁচ তিনি গুণ পোন্ধৰ, একক স্থানত কি আছে? পাঁচ আছে, ইয়াত আমি পাঁচ লিখিলোঁ। পাঁচ যোগ এক, পাঁচ আৰু এক যোগ কৰিলে কিমান হ'ব? এই ইয়াৰে এই পাঁচ আৰু এই একটো যোগ, পাঁচ আৰু এক যোগ কৰিলে পাঁচ যোগ এক ছয়, তাৰমানে তেৰ পাঁচ গুণ পঁয়ষষ্ঠি। ছয় তিনি গুণ ওঠৰ, ইয়াত আঠ লিখিলোঁ, একক স্থানত আঠ আছে, ইয়াৰ একক স্থানত দি থাকে, ইয়াৰ একক স্থানত সেইটো হ'বই ছয় যোগ এক, ছয় একে সাত, ইয়াৰে এইটো ছয়টো আৰু একটো এই দুটা যোগ, ছয় যোগ এক সাত। সাত তিনি গুণ একৈছ, ইয়াত এক আছে, একক স্থানত এক লিখিলোঁ, সাত যোগ দুই, সাত যোগ দুই কিমান হ'ব? ন। আঠ তিনি গুণ তিনি, আঠ গুণ চৌব্বিছ, ইয়াতে কি আছে? একক স্থানত চাৰি আছে, ইয়াত চাৰি লিখিলোঁ। তাৰপিছত আঠ যোগ দুই, আঠ আৰু দুই যোগ কৰিলে কিমান হ'ব? দহ, কাৰণ তেৰ আঠ গুণ এশ চাৰি। তিনি ন গুণ সাতাইছ, একক স্থানত সাত আছে, ইয়াত আমি সাত লিখিলোঁ। তাৰপিছত ন যোগ দুই, ন যোগ দুই কিমান? ন আৰু দুই যোগ কৰিলে কিমান হ'ব? দুটা যোগ কৰিলে ন আৰু দুই যোগ কৰিলে এঘাৰ, তাৰ তেৰ ন গুণ এশ সোতৰ। ইয়াত একক স্থানত শূন্য আছে, আমি শূন্য লিখিলোঁ। ইয়াত কি আছে? দহ, দহ যোগ তিনি, দহ আৰু তিনি যোগ কৰিলে হ'ব তেৰ, তাৰমানে তেৰ দহ গুণ এশ ত্ৰিছ। এই নিয়তাখন আৰু এবাৰ চাই লৈছোঁ। তিনি নিয়তাখনটো আমি জানো, তিনি এগুণ তিনি, তিনি দুগুণ ছয়, তিনি তিনি গুণ ন, তিনি চাৰি গুণ বাৰ, তিনি পাঁচ গুণ পোন্ধৰ, তিনি ছয় গুণ ওঠৰ, তিনি সাত গুণ একৈছ, তিনি আঠ গুণ চৌব্বিছ, তিনি ন গুণ সাতাইছ, তিনি দহ গুণ ত্ৰিছ। ইয়াত তেৰখন আমি কেনেকৈ লিখিলোঁ? ইয়াত তিনি এগুণ তিনি, একক স্থানত তিনি আছে, তিনিটো লিখি দিলোঁ। এক আৰু দুই, এক আৰু শূন্য, এই দুটা যোগ, এক আৰু শূন্য যোগ কৰিলে কিমান হ'ব? এক,
তিন দুগুণ ছয়, একক স্থানত ছয় আছে, ইয়াত ছয় লিখিলোঁ। দুই আৰু শূন্য যোগ, দুই আৰু শূন্য যোগ কৰিলে কিমান? দুই শূন্য গুণ, আৰু দুই আৰু শূন্য যোগ কৰিলে দুই যোগ শূন্য দুই। তিনি তিনি গুণ ন, একক স্থানত ন আছে, ইয়াত ন লিখিলোঁ। তিনি যোগ শূন্য তিনি, চাৰি তিনি গুণ বাৰ, একক স্থানত দুই আছে, ইয়াত দুই লিখিলোঁ। চাৰি যোগ এক পাঁচ, পাঁচ তিনি গুণ পোন্ধৰ, একক স্থানত পাঁচ আছে, ইয়াত পাঁচ লিখিলোঁ। পাঁচ যোগ এক ছয়, ছয় তিনি গুণ ওঠৰ, একক স্থানত আঠ আছে, ইয়াত আঠ লিখিলোঁ। ছয় যোগ আঠ, ছয় যোগ এক সাত, সাত তিনি গুণ একৈছ, একক স্থানত এক আছে, ইয়াত একে লিখিলোঁ। সাত আৰু দুই যোগ কৰিলে কিমান হ'ব? ন। আঠ তিনি গুণ চৌব্বিছ, ইয়াত চাৰি, সাত আৰু দুই যোগ কৰিলে হ'ব দহ। তিনি গুণ সাতাইছ, ইয়াত আছিল সাত, আমি একক স্থানত সাত লিখিলোঁ। ন যোগ দুই এঘাৰ, তিনি দহ গুণ ত্ৰিছ, একক স্থানত আছে শূন্য, ইয়াত শূন্য লিখিলোঁ। দহ যোগ তিনি তেৰ, তাৰমানে এনেকৈ আমি তিনিৰ যদি নিয়তাখন আমাৰ মনত থাকে তেনেহ'লে আমি তেৰখন অনায়াসে লিখিব পাৰিম, দুইৰখন জানিলে বাৰখন পাৰিম, চাৰিখন জানিলে চৈধ্যখন পাৰিম, একে পদ্ধতি পাঁচৰখন জানিলে পোন্ধৰখন পাৰিম, ছয়ৰ নিয়তাখন মুখস্থ থাকিলে ষোল্লখন আমি নিজে লিখিব পাৰিম, সাতৰখন থাকিলে সোতৰখন লিখিব পাৰিম, আঠৰ থাকিলে ওঠৰ, ন থাকিলে ঊনৈছ, আৰু দহৰখনৰ পৰা আমি বিছৰ নিয়তাখন লিখিব পাৰিম। আমি এই নিয়তাবিলাক এনেকৈ লিখি ল'ব পাৰোঁ, তাৰমানে তিনিখন জানিলে তেৰখন আমি অনায়াসে ক'ব পাৰোঁ, চাৰিখন জানিলে চৈধ্য, পাঁচৰখন জানিলে পোন্ধৰ, এনেকৈ সোতৰ, সাতৰখন জানিলে সোতৰ, আঠৰখন জানিলে ওঠৰ, এনেকৈ আমি নিয়তাবিলাক আমি লিখি ল'ব পাৰোঁ। এতিয়া আমি দুটামান উদাহৰণ চাওঁ। ধৰি লওক আমাক সোতৰ পূৰণ পাঁচ এইটো লগা হ'ল, সোতৰ পাঁচ গুণ কিমান? আমি সোতৰ পাঁচ গুণ সোতৰ নিয়তাখন ধৰি ল'লোঁ, আমাৰ মুখস্থ নাই, তেনেহ'লে আমি প্ৰথমতে কি লিখিম? সাত পাঁচ গুণ কিমান লিখিম? সাত পূৰণ পাঁচ, সাত পাঁচ গুণ আমি জানো, সাত পাঁচ গুণ কিমান? পঁয়ত্ৰিছ, সাত পাঁচ গুণ পঁয়ত্ৰিছ, ইয়াৰে একক স্থানত কি আছে? পাঁচ আছে, গতিকে আমি একক স্থানত কি লিখিম? পাঁচ। তাৰপিছত এই পাঁচ যোগ তিনি, পাঁচ আৰু তিনি যোগ কৰিলে কিমান হ'ব? পাঁচ যোগ তিনি আঠ, তাৰমানে সোতৰ পাঁচ গুণ পঁচাশী। আমাক ধৰি লগা হ'ল ঊনৈছ পূৰণ সাত, আমি ন সাত গুণ লিখিম, ঊনৈছৰ ঠাইত ঊনৈছ আছে, আমি লিখিম ন পূৰণ সাত, ন সাত গুণ তেষষ্ঠি, ন সাত গুণ কিমান? তেষষ্ঠি, একক স্থানত কি আছে? তিনি আছে, ইয়াত আমি তিনি লিখিলোঁ। তাৰপিছত সাত আৰু ছয় যোগ, সাত যোগ ছয়, সাত যোগ ছয় কিমান? তেৰ, কাৰণ ঊনৈছ সাত গুণ কিমান হ'ব? এশ তেত্ৰিছ। ঠিক তেনেকৈ ধৰি লওক ওঠৰ, ওঠৰ পূৰণ ছয়, ওঠৰ ছয় নিহত মুখস্থ লাগে, ওঠৰ ছয় গুণ আমি নাজানো, তেতিয়া আমি কি লিখিম? আঠ আৰু ছয় লিখিম, আঠ পূৰণ ছয়, আঠ ছয় গুণ কিমান? আঠ ছয় গুণ আঠচল্লিছ, আঠ ছয় গুণ আঠচল্লিছ এইটো আমি জানো, ওঠৰ ছয় গুণ কিমান হ'ব? ইয়াত একক স্থানত কি আছে? আঠ আছে, ইয়াত একক স্থানত হ'ব আঠ। তাৰপিছত ছয় আৰু চাৰি যোগ, ছয় আৰু চাৰি যোগ কৰিলে ছয় যোগ চাৰি দহ, ওঠৰ ছয় গুণ কিমান হ'ব? এশ আঠ। এনেকৈ তাৰমানে আমি অংকবিলাক সহজতে আমি কৰিব পাৰিম। আমি আৰু দুটামান উদাহৰণ লওঁ। ধৰি ল'লোঁ ঊনৈছ পাঁচ গুণ লগা হ'ল আমাক, ঊনৈছ পাঁচ গুণ আমি ধৰি ল'লোঁ নাজানো, তেনে আমি কি লিখিম? ন পাঁচ গুণ চাম কিমান আছে, ন পূৰণ পাঁচ, ন পাঁচ গুণ কিমান? পঞ্চল্লিছ, ইয়াত একক স্থানত কি আছে? পাঁচ আছে, গতিকে ইয়াত একক স্থানত হ'ব পাঁচ। তাৰপিছত পাঁচ যোগ চাৰি, পাঁচ আৰু চাৰি যোগ কৰিলে চাৰি যোগ পাঁচ ন, তাৰমানে ঊনৈছ পাঁচ গুণ কিমান হ'ব? পঁচান্নব্বৈ হ'ব। ঠিক তেনেকৈ সোতৰ পূৰণ সাত, আমাক এইটো লাগে, তেতিয়া আমি কি কৰিম? সাত পূৰণ সাত, সাত সাত গুণ কিমান? এইটো আমি চবেই জানো, সাত সাত গুণ ঊনপঞ্চাছ, গতিকে ইয়াৰে আমাৰ একক স্থানত ন আছে, ইয়াত ন, সাত আৰু চাৰি যোগ, সাত যোগ চাৰি কিমান? এঘাৰ। ঠিক তেনেকৈ চৈধ্য পূৰণ সাত, আমি কি কৰিম? চাৰি পূৰণ সাত লিখিম ফাৰ্ষ্ট, আগত আমি চাৰি পূৰণ সাত, সাত চাৰি গুণ আঠাইছ লিখি ল'লোঁ, একক স্থানত আঠ আছে, গতিকে ইয়াত আঠ। তাৰপিছত সাত যোগ দুই, সাত যোগ দুই কিমান? সাত যোগ দুই, সাত আৰু দুই যোগ কৰিলে হ'ব ন। এনেকৈ আমি পূৰণীয়তা সৰুকেইখন জানিলে ডাঙৰকেইখন আমি নিজে উলিয়াব পাৰোঁ।
মৰমৰ শিক্ষাৰ্থীসকল, আমি আজি নিয়তাৰ কেইটামান কৌশল সম্পৰ্কে আলোচনা কৰিলোঁ। তিনিৰ নিয়তাখনৰ পৰা আমি তেৰ কেনেকৈ, তেৰ নিয়তাখন কেনেকৈ পাৰিম সেইটো কথা আলোচনা কৰিলোঁ। যিকোনো পূৰণ আমাক কেতিয়াবা অংক কৰোঁতে দৰকাৰ হোৱা পূৰণবিলাক যদি আমাৰ মনত নাথাকে আমি সহজত কেনেকৈ উলিয়াব পাৰিম। ধৰি ললোঁ ঊনৈছ পাঁচ গুণ লাগে, আমাক কিবা এটা অংক কৰি আছোঁ, ঊনৈছ পাঁচ গুণ আমাক দৰকাৰ হৈছে, কিন্তু আমি ঊনৈছ পাঁচ গুণ নাজানো, তেতিয়াহ'লে আমি ন পাঁচ গুণ পঞ্চল্লিছ, একক স্থানত পাঁচ, পাঁচ যোগ চাৰি ন, এনেকৈহে আমি উলিয়াব পাৰিম। গতিকে তোমালোকে মই তিনিৰ নিয়তাখনৰ পৰা তেৰ নিয়তাখন কেনেকৈ কৰিব পাৰে এইটো দেখুৱালোঁ। তোমালোকে এঘাৰ, বাৰ, চৈধ্য, পোন্ধৰ, ষোল্ল, সোতৰ, ওঠৰ, ঊনৈছ আৰু বিছ, দুইৰ পৰা বাৰ, একৰ পৰা এঘাৰ, চাৰিৰ পৰা চৈধ্য, পাঁচৰ পৰা পোন্ধৰ, ছয়ৰ পৰা ষোল্ল, সাতৰ পৰা সোতৰ, আঠৰ পৰা ওঠৰ, নৰ পৰা ঊনৈছ আৰু দহৰ পৰা বিছ, এই নেটৱৰ্ককেইখন তোমালোকে লিখি চাবা, অনুশীলন কৰি চাবা আৰু বিভিন্ন পূৰণ অংক এনেকৈ কৰি চাবা। আমি আজি শ্ৰেণীটো আমি ইমানতে সমাপ্ত কৰিম। পৰৱৰ্তী শ্ৰেণীত আমি এনেকুৱা গণিতৰ আৰু কিছুমান কৌশল সম্পৰ্কে আলোচনা কৰিম। ধন্যবাদ।